Udalguri Zilla Tonglayao Doibanazang Lomsao Janai Nokorfarno Muwa Besad Randong. Dinai Bhergao Zilla UPPL Aro Kalingduar Block UPPL Raskanti Hanjani Daidennayao. Guwahati Nagarmani Phray Tongla Halamni Doibanayao Lomsao Janai Pub Nolbari, Amir Colony, Paniputa Aro Katwal Paragami Baidiyao. ZMCKS Light Workers Ozas Foundation Aro Sarbe Smile Foundation Mungni NGO A Zothayai Muwa Besad Randong. আমি বেসিক্যালি তিনটা এনজিও আছো ইয়াতে এটা আমাৰ জিএমসিকেস লাইট ওয়ার্কার্স গুৱাহাটী তো প্ৰাণী হিলিং সেন্টাৰ তাৰ লগত বিশাল আছে এটা সার স্মাইল ফাউণ্ডেশ্যন আৰু এটা এনজিও আছে ওজাস ফাউণ্ডেশ্যন এই তিনটা এনজিও মিলি আজি আমি প্ৰায় 15 জুনৰ পৰা যেতিয়াৰ পৰা গুৱাহাটী ফ্লাড হৈছে আমি বহুত মানুহক হেল্প কৰিবলৈ চেষ্টা কৰি আছোঁ তাৰ থ্ৰুত আমাক বহুতে ডনেশ্যন দিছে যেনেকৈ সনুৰ চুৰ ফাউণ্ডেশ্যন আছে বৰষাৰাণী আছে ইন একৰচ দ্য কাণ্ট্ৰি আউটচাইড কাণ্ট্ৰি বহুত মানুহে আমাক হেল্প কৰিছে চ' এতিয়ালৈকে প্ৰায় আমি এৰাউণ্ড 20,000 মানুহক হেল্প কৰিছোঁ আৰু য'ত গম পাইছোঁ তেনেকুৱা মানুহ বিপদত পৰিছে অসুবিধাত পৰিছে আমি চেষ্টা কৰি আছোঁ গৈ হেল্প কৰিবলৈ চ' ইয়াতো আমাৰ ইউ পি পি এলৰে বি টি আৰ চিফৰ অ' এছ ডি ৰাজু ঢাকাল তেওঁৰ থ্ৰুত আমি গম পালোঁ ইয়াত তেনেকুৱা মানুহক হেল্প লাগে তো আমি ইয়াত আহিলোঁ চ' ভাল লাগিছে মানুহখিনি কষ্টত আছে অসুবিধাত আছে আৰু চবকে আমি এপিল কৰোঁ যে ওলাই আহক ইজনে সিজনক হেল্প কৰক এনেকুৱা টাইমত ইয়াৰ পিছৰ পৰ্যায়ত হয়তো বা পানীখিনি কমাৰ পিছত আমাক মানুহৰ বেমাৰো আহে তেতিয়া আমাক হেল্থ কেম্পৰো দৰকাৰ পৰে চ' আমি এতিয়া এইটো কিটত ৰাচন দিছোঁ দালি চাউল মিঠাতেল নিমখ চয়াবিন লগত আমি ব্লিচিং পাউডাৰ আৰু ফেনাইলো দিছোঁ চেনিটেৰী পেড মিল্ক এই গোটেইখিনি যিখিনি এচেঞ্চিয়েলছ বস্তু এটা ফেমিলিৰ কাৰণে এটা কিট চ' এইখিনি আমি কৰি আছোঁ আৰু দাবী কৰিব পাৰোঁ এপিল কৰিব পাৰোঁ যিখিনি আমি কৰি আছোঁ কিন্তু আজি 70 বছৰ আগতেও বানপানীৰ প্ৰব্লেম আছিলে 40 বছৰ আগতেও আছিলে এতিয়াও আছে খালি এইবাৰ কি হৈছে লাষ্ট 10 ইয়াৰ্ছত এইটো অলপ বেছি হৈছে দিছ ইজ মে বি দ্য হায়েষ্ট ইন লাষ্ট 10 ইয়াৰ্ছ কিন্তু ইয়াৰ এটা পাৰ্মানেণ্ট চলিউশ্যন অলপ ষ্ট্ৰংলি কিবা এটা কৰাটো দৰকাৰ সেইটো আমিও বিচাৰোঁ ন' ডাউট বৰষুণ হ'লে অলপ পানী হ'বই বাট এটলিষ্ট পানীখিনি ওলাই যোৱাকৈ ড্ৰেইনেজ কৰাকৈ প্লাছ নদীৰ বেচিনটো যদি আমি আৰু ডিপ কৰোঁ কিবা এটা কংক্ৰিট প্লেন এটা লাগে চিটিবিলাকত ড্ৰেইনেজ চিষ্টেমটো বেটাৰ কৰি পেলাই ডেফিনেটলি গভৰ্মেণ্ট হেজ টু ডু চামথিং এবাউট ইট আমি এইটো আমাৰ ফালৰ পৰা আমি চবে কৰি থাকোঁ চ' ইভেন আপোনাৰ থ্ৰু দ্য লোকেল গভৰ্মেণ্ট অলছো আমি চবকে ৰিকুৱেষ্ট কৰোঁ চ' ডেট মানে কষ্টটো কম পাওক লাইক আমাৰ পাব্লিক যোনে আছে সিহঁতকো গভৰ্মেণ্টৰ ছাপৰ্ট কৰিব লাগিব চাইক আজি যেনেকুৱা আপোনাৰ প্লাষ্টিক বটল আমি 10 টকা দি এখন কিনিলোঁ ৰাস্তাত পেলাই দিলোঁ এইটো যাই কিনে আল্টিমেটলি ড্ৰেইনত যাই আছে তো আমি খালি গভৰ্মেণ্টৰ ব্লেম কৰিব নোৱাৰোঁ আমিও ক্ৰিয়েট কৰি আছোঁ প্ৰব্লেমখিনি গভৰ্মেণ্টৰ শ্বৰ্ট আউট কৰি আছে আমিও প্ৰব্লেম ক্ৰিয়েট কৰি আছোঁ তো আমাৰ দুজনৰ ইকুৱেল কণ্ট্ৰিবিউশ্যন লাগিব টু ৱাৰ্ডছ দ্য ছচাইটি বিকজ ছিংগল ইউজ প্লাষ্টিকটো অলৰেডি বেণ্ড হৈছে তো এতিয়া আপোনাৰ লাইক প্লাষ্টিক বটলছ তাৰপিছত আপোনাৰ যোনটো চিপছৰ পেকেট আমি যে ৰাস্তাত থাকে এটলিষ্ট ইউ শ্বুড ইউজ দ্য ডাষ্টবিন আৰু প্লাছ গভৰ্মেণ্টক আমি এপ্ৰিল কৰিম যে এভৰি লোকেশ্যনত এটলিষ্ট চব দোকানৰ এটা মেণ্ডেটৰী ৰুল কৰি দিব লাগে না ট্ৰেড লাইচেঞ্চ দিব নালাগে উইডাউট ডাষ্টবিন তেতিয়া ডাষ্টবিনটো থাকিলে কি হয় আজি মই এটা দোকানৰ পৰা পানী এখন বটল কিনিলোঁ আমি ডাষ্টবিনত দিব পাৰোঁ কেতিয়াবা এনেকুৱা হয় আমি ৰাস্তাত আহি আছোঁ প্লাষ্টিকৰ এখন বটল কিনি আছোঁ লাইক আমি ডাষ্টবিন নাপাওঁ তো আল্টিমেটলি আমাৰ ক'ত কৰিব ৰাস্তাত এটা পেলাব লাগিব নহ'লে আমি ক'ৰবাত ৰাখিব লাগিব আৰু আল্টিমেট যাই কিনে আমাৰ চিৱেজটো ব্লক কৰি আছে পানীবোৰ তো ইয়াৰ কাৰণে এইটো এটা আনকণ্ডিশ্যনেল ৱে হয় য'ত ফ্লাড ক্ৰিয়েট হৈছে আৰু মষ্ট অফ দ্য যোনটো ফ্লাড হয় আজি ডেটো আপুনি চাব বেছিভাগ চিটি অঞ্চলত এইটো আৰ্টিফিচিয়েল ফ্লাড হয় বিকজ ফৰ আছ অনলি যোনটো আমি প্লাষ্টিকবোৰ দি আছোঁ চ' আমাৰ দুজনৰে ৱৰ্কআউট কৰিব লাগিব গভৰ্মেণ্টেও ছাপৰ্ট কৰিব লাগিব আমাকো চাব ইকুৱেল কণ্ট্ৰিবিউশ্যন লাগিব চ' ডেট উই কেন মানে আমি ফ্লাড চিটুৱেশ্যনটো ফেচ কৰিব নালাগে যেনেকৈ পোনপ্ৰথমতে ধন্যবাদ যাচিছোঁ বিশেষকৈ জি এম চি কে এছ লাইট ৱৰ্কাৰ্ছ তেখেতসকলক আৰু ছাৰ্ফ স্মাইল ফাউণ্ডেশ্যন অজাজ ফাউণ্ডেশ্যনক কাৰণ এই অঞ্চলত বহুত জাগা জাগাত বহুত এৰিয়াত তেনেকুৱা ফ্লাড চিটুৱেশ্যন হৈছে আৰু ফ্লাডৰ কাৰণে বহুখিনি কষ্ট পাব লগা হৈছে আৰু যিমানখিনি এই অঞ্চলত মেনেজ কৰিব পাৰিছোঁ সেইখিনি ছাফিচিয়েণ্ট হোৱা নাছিল আৰু তেখেতসকলে আমাক অলপ সহায় কৰাৰ কাৰণে আমি যথেষ্ট সুখী হৈছোঁ তেখেতসকলে আমাক সহায় কৰিলে আৰু একবাৰ কণ্টেক্টতে তেখেতসকলে ইয়াত আহিবলৈ ৰাজি হ'ল তাৰ কাৰণেও ধন্যবাদ দিছোঁ বিশেষকৈ ৰাম ঢাকাল ডাঙৰীয়া আৰু তেখেতৰ দাদা মোৰ লগত চিনাকি থকাৰ কাৰণে
Raju Thakal tekhetoko moi dhonnobad disu tekhetokolor praya tekhetor darai ami Ram Thakal dar dangori ek lok palu aru contact kori ehini onsolot jepan pirito manu lok tekhetokolor sahay koribo karon tekhetokola hoy ahile aje din tutloi ban haijo prodan korado josesto hongkhyo hoise to ami kaun tenega fix tenega koribo nari আজি আৰু তেখেতকল ট্ৰেডি কিছমানক আমি 93 ফেমিলিক টার্গেট কৰি লৈছো আজি ইয়াত 20 জন গল 20টা ফেমিলি গল আৰু তাতে 22টা ফেমিলি তেনেক গল আৰু আছে কিটামান জাগা আজি দিনত মানে 93 ফেমিলিক আমি দিন বুলি হেৰি কৰিছো ঠিক কৰিছো আজি যেতিয়া আমি আহি আছো হাতৰ ঘৰ আমি চাইছো জুনা মাটি ঘৰত থাকে এহাতো তো পুৰা খিছৰ হৈ গল ঘৰটো Ultimately, plus I have the Bemar opera face quiz. Regular government checkup, health camp, Jaganato treatment lobo like ORS to mandatory. Plus, upna it is into infant bachas, a hot treatment or do pani for both zooka, both ends a infection hoy. So, Ekita Kona Marbans, when I have a backup precaution in lobo like. So, Jarhor, pani is a easy man was a bachas, a hot canapina to hydrated Hibolabo, or Goromo, you know, tempest to Dinbad in Barias. So, it took on a dinner daily hydrated with Hibolabos to him. মানে এটো টপ পে টু পার গো তো এটা আপনা ফিভার আর্টিফিশিয়াল ফিভার স্টার্ট হই যাব মানব কি এটা এবাৰ ওয়েদার টেম্পারেচার কুল হৈছে বা হট হৈছে সো দুটা ব্যালেন্স কৰিব সেলফ অ্যাওয়ারনেসৰ কাৰণে সক আজি সেলফ অ্যাওয়ারনেসৰ কাৰণে আমাৰ ড্রেনেজ কিটা ক্লিয়ার ৰাখিব লাগে আমাৰ বাইলেন কিটা সেকেন্ড কথা হল আমাৰ প্লাষ্টিক কিটা ডাস্টবিনত পেলাব লাগে ৰাস্তাত ব্লকেজ হ'ব নালাগে প্লাস আমাৰ যোনটো সিভেজ হয় ৰাস্তা মেইন নালাখন আছে এটো ৰেগুলৰলি মিউনিসিপালিটি ব্ৰোকৰ ইনফৰ্ম দিব লাগে লাইক তাতে আপোনাৰ ডাম্প হৈ আছে মানুহ ইয়াক কোনোবা যদি পেলাই আছে এইটো গভৰ্ণমেণ্টক এবাৰ কৰিব লাগিব গভৰ্ণমেণ্টক জনাব লাগিব প্লাছ এই মানুহটো এবাৰ তো ঝগড়া কাজা কৰি একো লাভ নাই এইটো মিউচুৱেলি কৰিব লাগিব বস্তুখিনি এইটোৱে